শেহতীয়াভাৱে মাদ্ৰাছালৈ গোটেই অসমত যি এক বাতাৱৰণ সৃষ্টি কৰিছে যিসকলে মাদ্ৰাছা সম্পৰ্কে নাজানে যিসকলে মাদ্ৰাছাত কেতিয়াও যোৱা নাই এই বিজেপি চৰকাৰে বিজেপি দলে আৰু কিছু দল সংগঠনে মাদ্ৰাছা শব্দটোক বিকৃতি কৰিছে মাদ্ৰাছা শব্দটো অৰ্থটো বেয়া নহয় মাদ্ৰাছাতো শিক্ষা যিটো আন্তঃগাঁথনি যি আছে যি বিদ্যালয় আছে তাততো বেয়া কোনো কাম নহয় মাদ্ৰাছাত শিক্ষা দিয়া হয় আমি পঢ়াশালীক যেনেকৈ স্কুল নিজৰ স্কুল কলেজক যেনেকৈ সন্মান কৰোঁ ঠিক তেনেকৈ মাদ্ৰাছাৰ তাৰ ব্যতিক্ৰম নহয় তাতেও শিক্ষা দিয়া হয় তাতেও পিতৃ মাতৃক কেনেকৈ সন্মান জনাব লাগে সমাজৰ হকে কেনেকৈ কাম কৰিব লাগে কেনেকৈ ভালকৈ পৰিব লাগে জ্যেষ্ঠজন কনিষ্ঠজনৰ লগত কেনেকৈ ব্যৱহাৰ কৰিব লাগে ভাল সমাজ ভাল এখন অসম কৰাৰ কাৰণে কেনেকৈ সমন্বয়ৰ বাৰ্তা দিব লাগে এইবিলাকো মাদ্ৰাছাত শিক্ষা দিয়া হয় কিন্তু সেই মাদ্ৰাছা শব্দটোকে কলক্ষিত কৰিব বিচাৰিছে কিছুমানে মই এইটো স্পষ্টভাৱে কওঁ মই আৰু মোৰ দল ভাৰতীয় জাতীয় কংগ্ৰেছ দলে কেতিয়াও সন্তাসবাদক প্ৰশ্ৰয় নিদিয়ে জেহাদীক কেতিয়াও প্ৰশ্ৰয় নিদিয়ে জেহাদীক কঠোৰ শাকৰে চৰকাৰে দমন কৰক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়ক তাত চৰকাৰৰ লগত কংগ্ৰেছ দল আমি আছোঁ কিন্তু আজি চৰকাৰে যে কৈছে জেহাদী শিপা মেলিছে জেহাদী অসমৰ বিভিন্ন ঠাইত তেওঁলোকে তেওঁলোকৰ সাংগঠনিক দিশ শক্তিশালী কৰিব ধৰিছে তেতিয়া চৰকাৰলৈ মোৰ প্ৰশ্ন দিল্লীত চৈধ্য চনৰ পৰা বিজেপি চৰকাৰ অসমত ষোল্ল চনৰ পৰা বিজেপি চৰকাৰ তাৰপিছতো কেন্দ্ৰ আৰু ৰাজ্যত বিজেপি চৰকাৰ থকাৰ পিছত অসমত কেনেকৈ জেহাদীয়ে জাল বিচাৰ জাল পেলাবলৈ সক্ষম হ'ল জেহাদীয়ে শিপা মেলিবলৈ সক্ষম হ'ল এই কথা কিন্তু বিজেপি চৰকাৰ অসমৰ ৰাইজক জবাব দিব লাগিব কাৰণ কেন্দ্ৰত তেওঁলোকৰ সেনা বাহিনী আছে চোৰাংচোৱা আছে ৰাজ্যখনৰ পুলিচ বাহিনী আছে গৃহ বিভাগ আছে কেন্দ্ৰৰ গৃহ বিভাগ আছে আমাৰ ৰাজ্যখনৰ চি আই ডি চোৰাংচোৱা বিভাগ সকলো আছে ইমানখিনি থকাৰ পিছতো ইয়াতে গোপনে কেনেকৈ জেহাদীয়ে জাল পেলাইছে সেই কথাটো ৰাইজক জনাব লাগিব বিজেপি চৰকাৰে তাৰমানে কেন্দ্ৰীয় গৃহ বিভাগ ব্যৰ্থ কেন্দ্ৰীয় চৰকাৰ ব্যৰ্থ অসম চৰকাৰ ব্যৰ্থ অসম চৰকাৰৰ গৃহ বিভাগ ব্যৰ্থ অসম পুলিচ ব্যৰ্থ গতিকে মাদ্ৰেছাত আজি বলটোজাৰ চলাইছে জে চি বি চলাইছে কিন্তু মোৰ প্ৰথম কথা হ'ল যিসকলৰ কৰ্তব্যৰ গাফিলতিৰ কাৰণে যিসকলে আমাৰ এই দেশৰ সাৰ্বভৌমত্বক যিসকলে আমাৰ এই দেশৰ মাটিক আমাৰ দেশৰ মানুহৰ প্ৰতি ভাবুকিও ভাবুকি অনা কোনো সংগঠনে জাল পেলাইছে যিসকলে ধৰা পেলাব পৰা নাই যিসকলৰ দায়িত্ব আছিল তেওঁলোকৰ কেতিয়া তেওঁলোকৰ গাত বলটো জাৰ চলিব তেওঁলোকৰ গাত কেতিয়া জে চি বি চলিব তেওঁলোকক কেতিয়া শাস্তি দিয়া হ'ব এই কথা অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে নিশ্চিত কৰিব লাগে দ্বিতীয় কথা মাদ্ৰছাত আজি কোনোবা এজন বেয়া কাম কৰিব পাৰে তাত আমি নুই নকৰোঁ চৰকাৰৰ হাতত সেইবোৰ তথ্য কি আছে চৰকাৰে ৰাজহুৱা কৰিব কিন্তু এজন ব্যক্তি বেয়া কাম কৰাৰ লগে লগে গোটেই এটা শিক্ষানুষ্ঠান বেয়া হৈ নাযায় নহয় গোটেই শিক্ষানুষ্ঠান বেয়া হৈ নাযায় নহয় আজি যোগীৰ গোপাৰে হওক বা বেলেগ যিবিলাক মাদ্ৰাছাত বৰ্তুজাৰ লগাইছে জে চি বি লগাই ভাঙি দিয়া হৈছে সেই ঘৰখনে কিবা বেয়া কাম কৰিছিল নেকি সেই পৰা সেই ঘৰখনে কিবা বেয়া কাম কৰিছিল নেকি তাই কোনোবাই মানুহ কৰিব পাৰে এজন মানুহ কৰা মানেই গোটেই অনুষ্ঠানটো কৰা নহয় নহয় আজি গুৱাহাটীত ধাৰাবাহিক বোমা বিস্ফোৰণ হৈছিল আপোনালোকে তাৰ বৰ্ণনা মই কৰিব নালাগে গোটেই অসমে জানে এতিয়াও তাৰ এতিয়াও তাৰ তেজৰ যিটো ডাক প্ৰত্যেকজন অসমীয়াৰ মানুহত এতিয়াও সেইটো বিঘ হিচাপে আছে আৰু তাৰ নায়ক কোন আছিল চৰকাৰে পিছত উলিয়াইছিল ৰঞ্জন দৈমাৰী ৰঞ্জন দৈমাৰী যেতিয়া ধাৰাবাহিক বিস্ফোৰণ কৰি কিমান মানুহকে ইয়াতে হত্যা কৰিছিল সেই ৰঞ্জন দৈমাৰীৰ পৰা পঢ়াশালীত চৰকাৰে জে চি বি লগাইছিল নেকি বলটো জাল লগাইছিল নেকি মই তাত আমি তাতো পক্ষ নহয় যে ৰঞ্জন দৈমাৰীৰ পৰা সেই বিদ্যালয়খনত বলটোজাৰ ল'ব লাগে বিদ্যালয় কেতিয়াও বেয়া হ'ব নোৱাৰে বিদ্যালয়ৰ অধ্যয়ন কৰা কোনোবা ছাত্ৰ বা ছাত্ৰী বেয়া হ'ব পাৰে তাৰ কাৰণে বিদ্যালয় কেতিয়াও দায়ী নহয় গতিকে অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ এইখন শংকৰজনৰ দেশ আপোনালোকেই ক'ব আকৌ শংকৰ আজানক আপোনালোকে ভাগ ভাগ কৰিব বিচাৰিব এই আপোনালোকে স্বাধীনতাৰ অমৃত উৎসৱ পালন কৰিলে ঘৰ ঘৰ আপোনালোকে তিৰংগা পতাকা লগাব দিলে যি তিৰংগাৰ পতাকাৰ তলত আমি সকলো ভাৰতীয় সকলো অসমীয়াই একেলগে জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে একেলগে আমি ভাৰতৰ জয়গান গাওঁ ভাৰতৰ সমভত্বক ৰক্ষা কৰাৰ কাৰণে সাৰ্বভৌমত্বক ৰক্ষা কৰাৰ কাৰণে আমি সকলো সংকল্পবদ্ধ লওঁ ঠিক তেনেকুৱা এটা জাতীয় পতাকাক আপোনালোকে তিৰংগাক কিছুদিন আগত ইমান সন্মান জনালে তাক লৈ আপোনালোকে বাহাদৰি কৰিলে তাৰপিছত সেই তিৰংগা পতাকাৰ তলত থাকি ভাৰতৰ সংবিধান ভাৰতৰ ধৰ্ম নিৰপেক্ষত আপোনালোকে আঘাত সানিব বিচাৰিছে এইবোৰ কাৰ্যক্ৰমটো কৰিলে অসম কেতিয়াও আগুৱাই নাযায় অসমৰ মাননীয় মুখ্যমন্ত্ৰী সদায় কৈ থাকে ভাৰতৰ পাঁচখন উন্নত ৰাষ্ট ৰাজ্যৰ ভিতৰত অসম এখন কৰিব অসম এখন কৰিবলৈ লাগিলে ইয়াতে শান্তি লাগিব ইয়াকে শান্তি হ'লেহে দেশ প্ৰগতিৰ পিনে আগবাঢ়ি যায় শান্তি হ'লে উন্নয়নৰ পিনে ৰাজ্যখন আগুৱাই যাব এইটো ধৰ দেশত একেবাৰে ডেক দেখ কথা মাকৰ কলা ঠেহুৰ যেতিয়া অলপমান বুজে তাৰপৰা একেবাৰে বৃদ্ধ বিদ্যালয় সকলোৱে এটা জানে বিজেপিৰ বিৰুদ্ধে কোনোবাই যদি ভা ভালকৈ মাত মাতে বিজেপিৰ বিৰুদ্ধে যদি কোনোবাই প্ৰতিবাদী কণ্ঠ হিচাপে নিজকে নিয়োগ কৰে তাৰপিছতো তেওঁৰ ঘৰত আলহী হিচাপে চি বি আই ইডি আৰু কিবা কিবি তেওঁলোকে পঠিয়াই দিয়ে প্ৰথমতে বিজেপিৰ মানুহ পঠিয়াই দিয়ে মেনেজ কৰিবলৈ মেনেজ নহ'লে এই চি বি আই ইডি আৰু কি কি যে ওলাইছে এইবিলাক পঠাই দিয়ে এইবিলাক ডেক ডেক কথা অংকিতা দত্তৰ গোটেই বিষয়টো নিশ্চিতভাৱে মই ব্যক্তিগতভাৱে তাইৰ লগত কথা পাতিব পৰা নাই ইয়াৰ ভিতৰতনো কি কিন্তু সন্দেহ প্ৰত্যেকজন মানুহে সন্দেহ কৰিছে অংকিতাই কিছুদিন ধৰি চৰকাৰৰ জনবিৰোধী নীতিৰ বিৰুদ্ধে মাত মাতি আছে ৰাজপথত ওলাই আহিছে তাৰ কাৰণে কৰা বুলি বহুতে ভাবে গতিকে চৰকাৰে এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী বা চৰকাৰৰ মুখপাত্ৰসকলে নিশ্চিত কৰিব লাগে অসমৰ জীয়ৰী এজনীক হাৰাশাস্তি কৰিব আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰে কি ব্যৱস্থা লয় তাকে আমি বাট চাই আছোঁ